হৈছে নিউজ এটিন অসম নৰ্থ ইষ্টৰ পোনপটীয়া সম্প্ৰচাৰৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল আপুনি হয়তো প্ৰত্যেক দিনে খোৱা অথবা ক্ষমা কৰিব আপুনি হয়তো প্ৰত্যেক দিনে খোৱা অথবা মাজে মাজে ব্যৱহাৰ কৰা কিছুমান ঔষধ যিবোৰ ঔষধৰ গুণগত পৰীক্ষাৰ ফলাফল আহিছে আৰু এই গুণগত পৰীক্ষাৰ ফলাফল কি ফলাফল বেয়া ঋণাত্মক আৰু গুণগত পৰীক্ষাৰ ফলাফলত এই ঔষধসমূহে ফেইল কৰিছে সেই ঔষধসমূহ কিন্তু আমি খাওঁ আপোনাক মোক দিয়া হয় সেই ঔষধবোৰ ড্ৰাগ ৰেগুলেটৰী এজেঞ্চিয়ে পৰীক্ষা কৰিলে লেবত আৰু সেই পৰীক্ষা কৰি পালে যে এই ঔষধবোৰৰ গুণগত মান একেবাৰে নিম্নগামী ল' কোৱালিটী বুলি কোৱা হৈছে অথবা তেওঁলোকে কৈছে নট অফ ষ্টেণ্ডাৰ্ড কোৱালিটী এন এছ কিউ নট অফ ষ্টেণ্ডাৰ্ড কোৱালিটীৰ বুলি উল্লেখ কৰিছে আৰু একেবাৰে নিম্ন স্তৰৰ বুলি সদৰি কৰিছে ড্ৰাগ ৰেগুলেটৰী এজেঞ্চিয়ে তাৰ ভিতৰত কি আছে গেষ্ট্ৰিকত সাধাৰণতে আমি কি দৰৱ খাওঁ সাধাৰণতে আমি গেষ্ট্ৰিকত যদি আপোনাৰ গেষ্ট্ৰিক উঠিছে তেনেহ'লে আমি এণ্টাছিড পেণ্ডি খাই দিওঁ এতিয়া ব্ৰেণ্ডৰ নাম ল'ব পাৰোঁ কাৰণ ড্ৰাগছ অথৰিটিৰ ৰেগুলেটৰীয়ে যিহেতু এইখিনি কথা সদৰি কৰিছে সেয়ে আমি পোনপটীয়াকৈ নাম লৈ দিব পাৰোঁ ড্ৰাগছ ৰেগুলেটৰী এজেঞ্চিয়ে যিহেতু সদৰি কৰিছে সেয়ে আমি কোনো ব্ৰেণ্ডৰ কথা ইয়াত ভবা নাই কোনো ব্ৰেণ্ডৰ মান নিম্নগামী হ'ব নেকি আমি কোৱাৰ বাবে সেইটোও ভবা নাই বা কাৰোবাৰ অপমানসূচক বক্তব্য হ'ব পাৰে নেকি সেইটো আমি ভবা নাই কাৰণ ড্ৰাগ ৰেগুলেটৰী এজেঞ্চীয়ে তেওঁলোকৰ নাম পোনপটীয়াকৈ কৈ দিছে পৰীক্ষাগাৰত বিফল হোৱা বুলি সেয়ে নাম লৈছোঁ এণ্টাচিড পেণ্ডিৰ কথা পেন দি অসমৰ বহুতে ব্যৱহাৰ কৰে ঘৰে ঘৰে থাকে পেন দি গেষ্ট্ৰিক উঠিলেই পুৱাৰ ভাগত পেণ্ডি এটা খাই দিয়ে ক'ৰবাত যাবৰ সময়ত পেণ্ডি এটা খাই দিয়ে সেইবোৰ সাধাৰণতে চলি থাকে আৰু সেই পেণ্ডিৰ কিন্তু মান একেবাৰে নিম্নগামী বুলি কোৱা হৈছে গুণগত পৰীক্ষাত ফেইল কৰিছে পেণ্ডিয়ে গুণগত পৰীক্ষাত ফেইল কৰিলে তাৰ পাৰ্শ্বক্ৰিয়া শৰীৰত বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে সেই আশংকা কৰিব পাৰি আৰু এটা আছে কেলচিয়াম ছাপ্লিমেণ্ট চেলকল কেলচিয়ামৰ ছাপ্লিমেণ্ট বহুতে লয় চেলকল সেই চেলকলো গুণগত পৰীক্ষাত ফেইল কৰিছে মধুমেহ ৰোগ প্ৰতিৰোধ কৰাৰ বাবে একাংশ লোকে এটা ঔষধ ব্যৱহাৰ কৰে যিটোৰ নাম গ্লিমে পাইৰাইড গ্লিমে পাইৰাইড ছুগাৰৰ প্ৰতিৰোধৰ বাবে বহু মধুমেহ ৰোগীয়ে হয়তো ব্যৱহাৰ কৰিব যিসকলে নামটো গম পায় তেওঁলোকে হয়তো কমেণ্ট কৰি জনাবও পাৰে যিসকলে ব্যৱহাৰ কৰে গ্লিমে পাইৰাইট আৰু যিসকলৰ উচ্চ ৰক্তচাপ আছে হাই প্ৰেছাৰ তেওঁলোকেও এটা ডবা এটা ঔষধ ব্যৱহাৰ কৰে সেইটো হৈছে তেলমি চাৰ্টন তেলমি চাৰ্টন বুলি এটা দৰ দৰৱ আছে বহুতে জানে সেই তেলমি চাৰ্টন সেই দৰৱটোৰো গুণগত পৰীক্ষাত সেই দৰৱটো ফেইল হৈছে মানে চাওক এই ডবাবোৰ এই দৰৱবোৰ এই ঔষধবোৰ যিবোৰ ঔষধ এই গুণগত পৰীক্ষাত ফেইল হৈছে সঁচাকৈ ভাবিবলগীয়া এটা কথা গুণগত পৰীক্ষাত ফেইল হোৱা কথাটো যিবোৰ দৰৱ সাধাৰণতে খুব জনপ্ৰিয় এই দৰৱবোৰ পেন দি কথাই কওক গেষ্ট্ৰিক ৰোধী পেন দি গেষ্ট্ৰিক হ'লেই মানুহে পেন দি গ্ৰহণ কৰি দিয়ে এনেকুৱা ধৰণৰ বিশেষ হেৰিত আহে কেপচুল আহে টেবলেট আহে এই পেন দি এই পেন দি বহুতে চিনি পায় আৰু পেন দি সাধাৰণতে ফাৰ্মাচীত গৈয়ো বহুতে গেষ্ট্ৰিকৰ দৰৱ লাগে বুলি ক'লে পেন দি এটা উলিয়াই দি দিয়ে অথবা এইটো তেলমি চাৰ্টান যিটো প্ৰেছাৰৰ ঔষধ হয় সেইটো উলিয়াই দি দিয়ে অথবা যিখিনি কথা ক'লোঁ মই গ্লেম' চাৰ্টান চুগাৰৰ বাবে যিটো ঔষধ ব্যৱহাৰ কৰে সেই ঔষধটো উলিয়াই দিয়ে সেই ঔষধবোৰ সাধাৰণতে খুব জনপ্ৰিয় ঔষধ মানুহে মানে জনপ্ৰিয় বুলি এইটো কাৰণেই কৈছোঁ কাৰণ মানুহৰ মুখে মুখে সেইবোৰ ঔষধৰ নাম মানে বহুতে ইয়াক পচন্দও কৰে বহুতে ভালো পায় এই পেণ্ডিটো ল'লে যেন স্বস্তিৰ নিশ্বাস হেৰিব পাৰে আৰু পেণ্ডি ঘৰত থাকিলে স্বস্তিৰ নিশ্বাস হেৰিব পাৰে যে হ'ব মোক গেষ্ট্ৰিক উঠিলে খাই দিম কিন্তু ইয়াৰ দীৰ্ঘম্যাদী এতিয়া বহুখিনি ছাইড ইফেক্ট পাৰ্শ্বক্ৰিয়া থাকিব যেতিয়া গুণগত পৰীক্ষাটো বিফল হৈছে বা গুণগত পৰীক্ষাত ফেইল হৈছে ছাইড ইফেক্ট বহুকেইটা থাকিব পাৰে মুঠতে এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ পঞ্চাছটাৰো অধিক টেবলেট পঞ্চাছটাৰো অধিক ব্ৰেণ্ড যিবোৰ ব্ৰেণ্ড এই গুণগত পৰীক্ষাত বিফল হৈছে সেইখিনি তথ্য সদৰি কৰা হৈছে আজি আৰু তাৰে বিশদ বিৱৰণী আমি আপোনালোকৰ বাবে আনিব বিচাৰিছোঁ যাক কোৱা হৈছে যাক কি বুলি কোৱা হৈছে নট অফ ষ্টেণ্ডাৰ্ড কোৱালিটি এলাৰ্ট ফ'ৰ অগষ্ট ৰিলিজ বাই দ্য কাউণ্ট্ৰিজ ড্ৰাগ ৰেগুলেশ্যন ৱাটক চেণ্ট্ৰেল ড্ৰাগছ ষ্টেণ্ডাৰ্ডছ কণ্ট্ৰল অৰ্গেনাইজেশ্যন চি ডি এছ চি অ' মোৰ দেন ফিফটি ড্ৰাগছ হেভ বিন ডিক্লেয়াৰ্ড এন এছ কিউ অৰ্থাৎ নট অফ ষ্টেণ্ডাৰ্ড কোৱালিটী অৰ ছাবষ্টেণ্ডাৰ্ড নট অফ ষ্টেণ্ডাৰ্ড কোৱালিটী অৰ ছাবষ্টেণ্ডাৰ্ড বুলি কোৱা হৈছে এই ঔষধবোৰক কিন্তু এতিয়া ঔষধ নিৰ্মাণকাৰী প্ৰতিষ্ঠানবোৰ সৰব হৈ পৰিছে কাৰণ ইয়াত বহুত টকাৰ বেপাৰৰ কথা জড়িত হৈ আছে যিহেতু ভাৰতত এটাই দুৰ্ভাগ্য মই প্ৰতিটো পোনপটীয়া সম্প্ৰচাৰত কওঁ যে ঔষধৰ দামত বেপাৰ চলি আছে ঔষধৰ দাম হুৰা হুৰে বাঢ়িছে ঔষধবোৰৰ নামত নিজৰ পকেট গৰম কৰিছে একাংশ ব্যৱসায়ীয়ে কিন্তু মানুহৰ স্বাৰ্থ সুৰক্ষিত কৰা নাই ৰাইজৰ সেৱা কৰা নাই এইবোৰ ঔষধ কোম্পানীয়ে আৰু সেয়েহে ঔষধ কোম্পানীবোৰ সৰব হৈ পৰাটো স্বাভাৱিক লগে লগে জাগ্ৰত প্ৰহৰীৰ দৰে মাত মাতিছে ঔষধ কোম্পানীবোৰে কি কৈছে তেওঁলোকে তেওঁলোকে কৈছে স্পুৰিয়াছ বেটচেছ বুলি কৈছে মানে এইবোৰ নকলি নকলি বেটছ যিবোৰ দৰৱৰ বেটছৰ পৰীক্ষা কৰা হৈছে এইবোৰৰ একো একোটা বেটছ নাম্বাৰ থাকে আপোনালোকে জানে প্ৰতিটো দৰৱৰ ষ্ট্ৰিপৰ দৰৱৰ ষ্ট্ৰিপৰ একো একোটা বেটছ নাম্বাৰ থাকে আৰু পৰীক্ষাগাৰত যিখিনি দৰৱ পৰীক্ষা কৰা হৈছে নকলি দৰৱ বুলি দাবী কৰিছে এতিয়া এইবোৰ ঔষধ কোম্পানীয়ে মেকাৰ্ছ ব্লেম স্পুৰিয়াছ বেটচেছ বুলি উল্লেখ কৰা হৈছে তেওঁলোকে স্বাভাৱিকতে এতিয়া নিজৰ পক্ষতটো স্পষ্টীকৰণ দিবই নিজৰ বাবে নিজৰ গুণ বহানি তেওঁলোকে কথাবোৰ ক'বই তেওঁলোকে কৈছে যে যিবোৰ বেটছ প্ৰয়োগ কৰা হৈছে যিবোৰ টেবলেটৰ ষ্ট্ৰিপ ষ্ট্ৰিপত বেটছ থাকে সেই বেটছবোৰ যিবোৰ ব্যৱহাৰ কৰা হৈছে ষ্ট্ৰিপ ব্যৱহাৰ কৰা হৈছে সেইবোৰ নকলি হেনো এতিয়া আপোনালোকে কওক যে এনেধৰণৰ এটা প্ৰতিষ্ঠান এয়া ড্ৰাগ ৰেগুলেটৰী এজেঞ্চি তেওঁলোকে বাৰু কিয় নকলি ঔষধৰ ষ্ট্ৰিপ ব্যৱহাৰ কৰিব সেইটো অলপ হাঁহি উঠা কথা ঔষধ কোম্পানীবোৰে কৈছে যে নকলি ঔষধ ব্যৱহাৰ কৰা হৈছে পৰীক্ষাকাৰক সেইটো কোনোপথ্যে সম্ভৱ নহয় কাৰণ এইটো এজন বা দুজন মানুহে কৰা বিষয় নহয় ইয়াত চৰকাৰী যন্ত্ৰৰ বহু লোক জড়িত লগতে বিজ্ঞানী জড়িত গৱেষণাৰ বাবে নিৰ্দিষ্টকৈ থৈ দিয়া বিশেষজ্ঞ জড়িত ইয়াত কোনেও এইটো কাম এনেকৈ কৰিব নোৱাৰে তাত কাগজ পত্ৰ ফৰ্মেলিটিছ ফৰ্মেলিটিছৰ কথা থাকিব আনুষ্ঠানিকতাৰ বহুখিনি প্ৰক্ৰিয়া থাকে তাত হঠাৎ কোনোবাই আহি ঔষধতা পৰীক্ষা কৰিব নোৱাৰে আৰু ড্ৰাগ ৰেগুলেটৰী এজেঞ্চিয়ে যিটো বিষয়টো চাইছে স্বাভাৱিকতে ইমান সহজ বস্তু নহয় ড্ৰাগছ ষ্টেণ্ডাৰ্ডছ কণ্ট্ৰল অৰ্গেনাইজেশ্যনে চাইছে সহজ বস্তু নহয় ইয়াত কোনোবা ঔষধ কোম্পানীয়ে তেওঁলোকৰ ঔষধৰ মান নিম্নগামী হ'ল বুলি নকলি বেটছ নকলি ষ্ট্ৰিপ ব্যৱহাৰ কৰা বুলি কৈ দিয়াটো নকলি টেবলেট ব্যৱহাৰ কৰাটো কৰা বুলি কৈ দিয়াটো এটা অন্য অপৰাধেই হিচাপে বিবেচনা হ'ব ইও এটা অপৰাধ তেওঁলোকে এতিয়া নিজৰ পক্ষত কথা ক'বলৈ গৈ এই সমগ্ৰ প্ৰক্ৰিয়াটোকে ভুল বুলি ক'বলৈ চেষ্টা কৰিছে কিন্তু এই ঔষধবোৰ যে গুণগত মানত বিফল হৈছে ইয়াৰ পাৰ্শ্বক্ৰিয়া কি হ'ব পাৰে গুণগত মানত বিফল মানে ইয়াৰ পাৰ্শ্বক্ৰিয়া দীৰ্ঘম্যাদী হ'ব পাৰে ইয়াত বাৰু আমাক বিশদ বিৱৰণী হিচাপত সেই পাৰ্শ্বক্ৰিয়াৰ কথাটো কোৱা নাই কিন্তু আমি যিটো সন্দেহ কৰিছোঁ কাৰণ বহু বিশেষজ্ঞ চিকিৎসকৰ সৈতে কথা পাতি আমি গম পাওঁ যে গেষ্ট্ৰিকৰ দৰৱবোৰ যদি সদায় আপুনি বহুদিনলৈকে একেলগে ব্যৱহাৰ কৰি থাকে এটা সময়ত গৈ ই কিডনীৰ ওপৰত পাৰ্শ্বক্ৰিয়া কৰিব পাৰে মাজতে ইয়াৰ গৱেষণা এটা হৈছিল আৰু গৱেষণাৰ বাবে বহুজন লোকে ভলেণ্টেৰিলি আহিছিল গৱেষণাত অংশ ল'বলৈ তেওঁলোকৰ দেহক পৰীক্ষা কৰি চোৱা হৈছিল এনেই মাজে মাজে গেষ্ট্ৰিকৰ দৰৱ খাই থাকিলে বৰ বেছি অসুবিধা নাই বুলি সেই গৱেষণাটোত প্ৰমাণ হৈছিল কিন্তু যিসকলে একেবাৰে বহু বছৰলৈ গেষ্ট্ৰিকৰ দৰৱ প্ৰতিদিনেই লৈ থাকে তেওঁলোকৰ ক্ষেত্ৰত ইয়াৰ পাৰ্শ্বক্ৰিয়া থাকে তেওঁলোকৰ কিডনী বিকল হ'ব পাৰে বা আন কেতবোৰ সমস্যা হ'ব পাৰে সেই গৱেষণাত প্ৰকাশ পাইছিল সেয়েহে সেই গৱেষণাত সেই কথাটো প্ৰমাণ পাইছিল আচল দৰৱৰ ক্ষেত্ৰত কিন্তু যেতিয়া গুণগত মান নিম্নগামী হোৱা দৰৱৰ ক্ষেত্ৰত সেই পৰীক্ষা পৰীক্ষাটো অলপ পৃথক হ'ব সেই গুণগত নিম্নগামী হোৱা এই পেন ডিৰ দৰে জাতীয় এনেধৰণৰ ঔষধবোৰে হয়তো এবছৰ একেলেথেৰে নাখালেও হ'ব দুমাহ একেলেথেৰে খালেও বা এমাহ একেলেথেৰে খালেও পাৰ্শ্বক্ৰিয়া কৰিব পাৰে সেইটো আশংকা কৰা হৈছে আৰু সেই আশংকাটো আমাৰ জনস্বাস্থ্যৰ বাবে ভাবুকিস্বৰূপ প্ৰতিজন মানুহৰ বাবে ই এটা ভাবুকিস্বৰূপ কথা আৰু প্ৰতিজনে এই বিষয়টোক লৈ চিন্তা কৰিবলগীয়া কথা আৰু এই খবৰটোক সমগ্ৰ ৰাষ্ট্ৰই অতি গুৰুত্ব সহকাৰে গ্ৰহণ কৰা দৰকাৰ এই খবৰবোৰ যেনেধৰণে বেপাৰ চলি আছে ঔষধৰ নামত একাংশ কোম্পানীয়ে হকে বিহকে ঔষধ নিৰ্মাণ কৰি বেপাৰ চলাই আছে সেই ঔষধ নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহৰ কথা এশবাৰ ভাবি চোৱাটো দৰকাৰ ইয়াত ঔষধ নিৰ্মাণকাৰী প্ৰতিষ্ঠানবোৰৰ কিছু কোম্পানীৰ কথাও কোৱা হৈছে সেই কোম্পানীসমূহৰ নামো মই আপোনালোকৰ বাবে কৈ দিব বিচাৰিছোঁ যিহেতু মাল্টিপল বেটছেছ অফ দ্য ৱেল নৌন হাইপাৰটেনশ্যন ড্ৰাগ তেলমি চাৰ্টন তেলমি চাৰ্টন যিটো প্ৰেছাৰৰ বাবে ব্যৱহাৰ কৰা সেই ঔষধটো নিৰ্মাণ কৰা হয় হৰিদ্বাৰৰ এটা বিশেষ ঔষধ নিৰ্মাণকাৰী প্ৰতিষ্ঠান লাইফ মেক্স কেঞ্চাৰ লেবৰেটৰীজ হৰিদ্বাৰত অৱস্থিত আৰু হৰিদ্বাৰ বা এনেকুৱা ধৰণৰ স্থানবোৰত সাধাৰণতে এনেধৰণৰ বহুত নামি দামী ঔষধ প্ৰতিষ্ঠান আছে যিবোৰে ভাল অৰ্থতো বহুত ঔষধ নিৰ্মাণ কৰি থাকে কিন্তু একাংশই এনেধৰণে এই গুণগত নিম্নগামী মান মানৰ ঔষধো নিৰ্মাণ কৰি থাকে তাৰে ভিতৰত অন্যতম এটা হৈছে লাইফ মেক্স কেন কেঞ্চাৰ লেবৰেটৰিছ আৰু ইফালে যিটো আমি ইতিমধ্যে ক'লোঁ যে যিটো ঔষধৰ কথা পেন ডি পেন ডিৰ কথা যদি আমি ক'বলৈ যাওঁ পেণ্ডিৰ যদি নিৰ্মাণকাৰী প্ৰতিষ্ঠানটো কওঁ তেনেহ'লে এল কেম লেবটৰীজ হয়তো হ'ব পাৰে এল কেম লেবটৰীচৰ কথা কোৱা হৈছে এনেধৰণে বিভিন্ন প্ৰতিষ্ঠানৰ কথা কোৱা হৈছে হয় এল কেম প্ৰতিষ্ঠানৰ কথা কোৱা হৈছে যিবোৰে আমাৰ শৰীৰত পাৰ্শ্বক্ৰিয়া কৰিব পাৰে লগতে চেলকেল যিটো চেলকেল দৰৱ সেই দৰৱটোৰো মান নিম্নগামী হোৱা বুলি কোৱা হৈছে সেইটো উত্তৰাখণ্ডৰে আন এটা বিশেষ ঔষধ নিৰ্মাণকাৰী প্ৰতিষ্ঠান পিয়'ৰ এণ্ড কিয়ৰ হেল্থ কেয়াৰ তেওঁলোকো এই পৰীক্ষাত বিফল হৈছে ফেইল হৈছে এল কেম হেল্থ ছাইন্সেছ এণ্টিবায়টিক ড্ৰাগ ক্লেভেম ছিক্স টু ফাইভ আৰু পেন ডি এওঁলোকে এল কেমে বনায় ক্লেভেম ছিক্স টুৱেণ্টি ফাইভ আৰু পেন ডি এওঁলোকে বনায় সেইটোও ফেইল হৈছে এই পৰীক্ষাত মুঠতে এনেধৰণৰ বহুকেইটা নামী দামী প্ৰতিষ্ঠান আছে যিবোৰে এই ঔষধবোৰ বছৰ বছৰ ধৰি বনাই আহি আছে বছৰ বছৰ ধৰি মাৰ্কেটত তেওঁলোকে যোগান ধৰি আহি আছে আৰু বহু চিকিৎসকে সেই ঔষধবোৰ প্ৰেছক্ৰাইবো কৰে তেওঁলোকে তাৰ কম্পজিশ্যন চাই বা আন কেতবোৰ বিষয় চায় কিন্তু ইয়াত কম্পজিশ্যনৰ কথা অহা নাই ইয়াত ঔষধটো নিৰ্মাণ কৰোঁতে কিমান গুণগত মান নিৰ্ধাৰণ কৰি ঔষধটো নিৰ্মাণ কৰা হৈছে সেই ঔষধটোৰ প্ৰকৃত অৰ্থত কিমান গুণগত মান হ'ব লাগিছিল সেইবোৰ বিষয় আচলতে আচলতে গুণগত মান বুলি ক'বলৈ গ'লে এটা ঔষধৰ ইয়াত মানুহৰ শৰীৰত পেলাব পৰা প্ৰভাৱ সেই ঔষধটোৰ কিবা পাৰ্শ্বক্ৰিয়া থাকিব পাৰে নেকি সেই বিষয়বোৰ সন্নিৱিষ্ট হৈ থাকে আৰু সেই বিষয়বোৰ সন্নিৱিষ্ট হৈ থকাৰ বাবে এই ঔষধবোৰ এতিয়া মাৰাত্মক ৰূপে বিবেচিত হৈছে আমি পৰৱৰ্তী সময়ত আৰু অধিক তথ্য সম্প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিম কিন্তু এই বিষয়টোক লৈ সমগ্ৰ মানৱ সমাজে মাত মতাটো দৰকাৰ অসমত এই বিষয়টোক লৈ অধিক জাগৰণৰ সৃষ্টি হোৱাটো দৰকাৰ vida eso. namaskar